নমস্কার, মই নাজিৰ আহমেদ। আজি শিলসাকুৰ উচ্ছেদ সন্দৰ্ভত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কেইবাটাও গুৰুত্বপূৰ্ণ মন্তব্য আগবঢ়ালে। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ চিধা কথা, শিলসাকুত উচ্ছেদ চলিবই, গুৱাহাটীবাসীক ৰক্ষা কৰিবলৈ হ'লে শিলসাকুত উচ্ছেদ চলাবই লাগিব। আজমল প্ৰসংগটো সৰব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। তেওঁ ক'লে বিজেপিৰ দিনত আজমলৰ মাটিত আৰু উচ্ছেদ নচলিব নেকি? সবিস্তাৰে এই মুহূৰ্তত লৈ আহিছোঁ আপোনালোকৰ বাবে এটা ডাঙৰ খবৰ। 150 জন মানুহৰ বাবে 15 লাখ মানুহৰ কথা আমি আওকাণ কৰিব নোৱাৰোঁ, এইদৰে মন্তব্য কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। তেওঁ কৈছে যে শিলসাকুত উচ্ছেদ চলাবই লাগিব, গুৱাহাটীক বানমুক্ত কৰাৰ বাবে শিলসাকুত উচ্ছেদ চলিবই, কোনো কাৰণত উচ্ছেদ থমকি নৰয়। যি নহওক, শিলসাকুত কিন্তু উচ্ছেদ প্ৰশাসনে চলাবই, স্পষ্ট মন্তব্য মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। তেওঁ কৈছে উচ্ছেদিত লোকক প্ৰয়োজনত 20-25 লাখ টকা ফ্লেট কিনিবলৈও চৰকাৰ সাজু হৈ আছে দিবলৈ, প্ৰয়োজনত ধন দিব চৰকাৰে, কিন্তু শিলসাকুত উচ্ছেদ চলিবই, শিলসাকুত বেদখল নহ'ব, গুৱাহাটীক বানমুক্ত কৰাৰ স্বাৰ্থত উচ্ছেদ চলাবই লাগিব। মুখ্যমন্ত্ৰীয়ে কৈছে যে 150 জন 160 জন উচ্ছেদকাৰীৰ বাবে গুৱাহাটীবাসীক বিপদত পেলাব নোৱাৰি, আজমলৰ মাটিও আমি উচ্ছেদ কৰিছোঁ, এইদৰে মন্তব্য কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে। তেওঁ লগতে কৈছে যে জিঞ্জাৰ হোটেললৈও ইতিমধ্যে নটিচ গৈছে। এই মন্তব্য কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। তেওঁ কৈছে যে বদৰুদ্দিন আজমলক মই ফোন কৰাৰ পাছতে তেওঁ মাটি এৰি দিছে। শিলসাকুৰ উচ্ছেদক লৈ এইদৰে গুৰুত্বপূৰ্ণ মন্তব্য আগবঢ়াইছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। কালিৰ দিনটোত শিলসাকুত অভাৱনীয় পৰিস্থিতিৰ সৃষ্টি হৈছিল, সহস্ৰাধিক আৰক্ষী মোতায়েন কৰা হৈছিল, শিলসাকুত উচ্ছেদ চলোৱা হৈছিল, একাংশ লোকে প্ৰতিবাদ কৰিছিল, আনকি আৰক্ষীৰ সন্মুখত তেওঁলোকে বাগৰি পৰিছিল, কান্দি কান্দি তেওঁলোকে কৈছিল যে প্ৰয়োজনত আমাক মাৰি পেলাওক, কিন্তু আমি শিলসাকুৰ মাটি কোনো কাৰণত এৰি নিদিওঁ, আমি কলৈ যাম, এয়া আমাৰ নিজৰ বসতি, গতিকে আমি শিলসাকু এৰি নাযাওঁ, এইদৰে একাংশ লোকে প্ৰতিবাদ কৰিছিল, আনকি নিশাৰ ভাগতো প্ৰতিবাদ দেখিবলৈ পোৱা গৈছিল, মমবাতি জ্বলাই শিলসাকুৰ জনতাই প্ৰতিবাদ সাব্যস্ত কৰিছিল, চৰকাৰৰ বিৰুদ্ধে খুব উজাৰিছিল। তাৰ পাছত আজি পুনৰ স্পষ্ট মন্তব্য মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ। তেওঁ কৈছে যে শিলসাকুত উচ্ছেদ কোনো কাৰণত বন্ধ নহয়, গুৱাহাটীবাসীক সুৰক্ষা দিবলৈ হ'লে শিলসাকুত উচ্ছেদ চলাবই লাগিব। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ শিলসাকুৰ এই উচ্ছেদক লৈ গুৰুত্বপূৰ্ণ মন্তব্য মন্তব্য আছে মুখ্যমন্ত্ৰীৰ। ক'ত বদৰুদ্দিন আজমল কেতিয়াবাই খালী হৈ গ'ল? এতিয়া হিমন্ত বিশ্ব শৰ্মাৰ শাসনকালত বদৰুদ্দিন আজমল ওচৰে ওচৰেও দেখা নাপায়, সেই মাটি অলৰেডি লৈয়ে ল'লোঁ, তাত এতিয়া আপোনালোকে যি কৰিব খোজেগৈ তাতে কৰক, 1 টকা নিদিওঁ বুলি কৈ মই ক'লোঁ যে মই ফোন কৰি ক'লোঁ যে আপকা মাটি মে লে ৰাও আপ এক চব ভি নেই বোলে, কিন্তু মাটি দি দিলে। কোচ ৰাজবংশীৰ অফিচ আছিল, মোৰ এটা ফোনত ইমান ধুনীয়াকৈ মাটিটো গটাই দিছে, আজমলক মই ফোন কৰি কৈছোঁ আপকা মাটি নেই ৰেহেগা হাম লে লেগা দি দিলে। ইয়াত আৰু ক'বাত বিজেপি গভৰ্মেণ্টৰ দিনত আৰু আজমলৰ মাটি এভিকশ্যন নহ'ব নেকি? প্ৰথমটো সেইকেইটাকে পিটি ল'ম। জিঞ্জাৰ হোটেলৰো নটিচ গৈছে, কিন্তু জিঞ্জাৰ হোটেল দখল কৰা নাই, তৰুণ গগৈ চৰকাৰে তেওঁলোকক দিছিলে, দখল আৰু দিয়াৰ মাজত পাৰ্থক্য আছে নহয়, কোনোবা এখন চৰকাৰে দিয়া আৰু দখল কৰাৰ মাজত পাৰ্থক্য আছে। আজি তৰুণ গগৈ জীয়াই থাকিলে আমি সুধিলোহেঁতেন যে জিঞ্জাৰ আপুনি কিয় দিলে, টেনিছ ক্লাবক কিয় দিলে, এতিয়াতো মই সেইটো সুধিব নোৱাৰোঁ। গতিকে আইনৰ মতে লোৱাৰ ব্যৱস্থা হৈছে, তেওঁলোকেতো হাইকোৰ্ট কৰিছে, হাইকোৰ্টতো হাৰিছে, গতিকে ইয়াতে এখন গভৰ্মেণ্টৰ ন্যায়ৰ বাদে অন্যায় একোৱেই হ'ব নোৱাৰে। আৰু যদি শিলসাকু দখল কৰিব লাগে, আহক আমি সকলোৱে একেলগে দখল কৰোঁ, মাত্ৰ 150 জনক কিয় দখল কৰিব দিয়ে? মোৰো সমষ্টিত ইমান মাটি নোহোৱা মানুহ আছে, মই চবকে ক'ম বলক গৈ দখল কৰোঁ, সেই 150 জনে কিয় দখল কৰিব? আমিও দখল কৰোঁ, তেতিয়াহ'লে আপোনালোকেও কৰক, মোৰ কাৰণে মাটিৰ ওচৰত আহি থাকে, আপোনালোকেও যাওক দখল কৰি লওক, আধা বিঘা 1 বিঘা যদি দখলেই কৰিব লাগে। গতিকে ইমান সাংবাদিকে কয় কলনি বলাব মাটি লাগে, আপোনালোকেও গৈ দখল কৰি লওক, এইটো ভাল কথা নহয়। আৰু মই তেওঁলোকক কৈ থৈছোঁ যে আপোনালোকক যিমানটো লাগে মই সিমানটো ল'ম, যিমান নালাগে মইনো কিয় মানুহৰ কষ্ট বুজিম? আৰু মোৰ লগত মিটিঙো কৰিছে যে ছাৰ কোনো আপত্তি নাই, আপুনি যিমান লাগে লৈ লওক। আৰু মই লগত কৈছোঁ 20 লাখ 25 লাখ কিবা লাগে, গুৱাহাটীত ফ্লেট এটা কিনি ল'বৰ কাৰণে পইচা লাগে, সেইটোও মোৰ পৰা লৈ ল'ব, আৰু কি কৰিব পাৰোঁ কওক, যদি দিব লাগে নাই, যদি মানে মই ইমানটোলৈকে যাব খুজিছোঁ যে কোনোবা যদি সঁচা দুখীয়া মানুহ আছে যে চৰকাৰে ফ্লেট এটা কিনি দিব লাগে 20-25-30 লাখ টকাত, মই কিনি দিম, মোৰ পইচাটো নহয় চৰকাৰৰে পইচা, কিনি দিম, তাতো আপত্তি নাই। কিন্তু এনেকে মাটিখিনি ধৰি পাঁচ, তাতে এজন মানে 2 বিঘা মাটি আছে, তাত 2 বিঘা মাটিৰ ভেলু 7 কোটি টকা, কোনোবা
মাটি নোহোৱা মানুহক আপুনি 7 কোটি টকাৰ মাটি দখল কৰিব দিব নি হ'ব নোৱাৰি কাৰণে এইবিলাক কথা কৈ লাভ নাই ভাই মই পিছত যি হ'ব হ'ব 26 বছৰলৈকে চকু মুদি ৰাইজৰ কাম কৰিয়ে থাকিম এইটো আৰু মোক বাধা দি লাভ নাই আৰু মই এইবিলাক নামানো আৰু মানাৰ কথাও নাই অঁ মৰম দয়া প্ৰীতি কম্পেনচেশ্যন যি কৰিব পাৰোঁ কৰিম কালিতো কোকৰাঝাৰতো কৈছোঁ সৰলপৰাত এভিকশ্যন হ'ব আমিয়ে মই প্ৰমোদ বড়োক মাতি আনি কৈছোঁ তেওঁলোকতো খিলঞ্জীয়া মানুহ তেওঁলোকে কৈছে ছাৰ কৰি দিম গতিকে ইয়াততো আমি ইমান ধুনীয়া ন্যায় কৰি চৰকাৰ চলাইছোঁ ইয়াতকৈ আৰু ক'ত ন্যায় পাম হয়নে না মই খালী নকৰোঁ তেওঁলোক নিজেই যাব পলিটিকে মোৰ লগত আলোচনা হৈছে নিজে যাম বুলি মই এটা পুলিচ লগাব নালাগে মানুহ নিজে উঠি যাব আপোনালোকে মোৰতো দৌৰাদৌৰি নাই এইবছৰ কৰিব লাগে বুলি কি আছে অহা বছৰ কৰিম আৰু আজিলৈকে কাৰ ওপৰত মই কিবা কৰিবলগীয়া হৈছে মানুহে মোক যথেষ্ট মৰম কৰে নিজে নিজে উঠি যাব শিল ঠাকুৰ মানুহখিনিতো মোৰে মানুহ আমাকে বিজেপিক ভোট দিয়া মানুহ নিজে নিজে উঠি যাব সময়ৰ লগত দৌৰাদৌৰিটো একো কৰিবলগীয়া নাই কোনোবা জি এম ডিৰ অফিচাৰ আবদ্ধ কৰি ৰাখিছে আবদ্ধ কৰি ৰাখক 5 ঘণ্টা কিয় কৰিব লাগে 3 দিনে আবদ্ধ কৰি ৰাখক খালি ভাত পানী দিলে আবদ্ধ কৰাত কি আপত্তি মোকো কেইদিনমান আবদ্ধ কৰি থ'লে মই ভাল পাওঁ ৰেষ্ট ল'ব পাৰিম গতিকে সেইবিলাক লৈ কথা নাই আমাৰ মানুহ যি কৰে কৰিব কোনোবা 2টা ধকা দিলেও খাই ল'ব অফিচাৰে তাত কি কথা আছে শিল খাকো বিলখন নহ'লে আমি গুৱাহাটীত পানী ৰখাব নোৱাৰোঁ যাক যি কম্পেনচেশ্যন লাগে দিবৰ কাৰণে মই সাজু আছোঁ কিন্তু শিল খাকো বিলক লৈ কথা এইটোৱে যে আপুনি 100 বা 150 জন মানুহ আৰু গুৱাহাটীৰ 15 লাখ জনসাধাৰণ চ' মই যিটো ৰাজনীতি জানো সেই ৰাজনীতিটো হৈছে যে আমি উই হেভ টু ৱৰ্ক ফৰ দ্য গ্ৰেটাৰ মেজৰিটি শিল খাকোতটো মোৰ বিল্ডিং নহয় শিল খাকোতটো চৰকাৰৰো কোনো প্ৰজেক্ট নাই গতিকে এই কথাটোলৈ ৰাইজে একেবাৰে ক্লিন হৈ যাব লাগে যে শিল খাকোখন চৰকাৰে পানী সোমোৱা জেগা এটা কৰিব খুজিছে সেইকাৰণে গুৱাহাটীৰ ৰাইজেতো আমাক অফুৰন্ত আশীৰ্বাদ কৰিব লাগে যে আপোনালোকে এটা ভাল কাম কৰিব খুজিছে আৰু সেই 150 জন মানুহক য'তে যি লাগে মই তেওঁলোকক 2 বা 3 বাৰ কৈছোঁ যে আপোনালোকক 20 লাখ কৰি টকা লাগে যদিও দখল নহ'লে আমি চবেই দখল কৰোঁ তেওঁলোকে কিয় দখল কৰি থাকিব লাগে যদি শিল খাকোখন দখলে কৰিব লাগে তেতিয়া আপুনিও কৰক দখল এই দখল কৰাৰ অধিকাৰটো 150 জন মানুহক কিয় দিব লাগে কিমান ইয়াত নিবনুৱা ল'ৰা আছে চবেই দখল কৰকগৈ তেতিয়াহ'লে এতিয়া সেই 150 জন মানুহৰ কাৰণে পাব্লিক এনেকৈ 2টা 3টা ৰাজনৈতিক দল জঁপিয়াই পৰিছে তেতিয়াহ'লে গুৱাহাটীৰ থলুৱা মানুহবিলাকেতো আগতেই তাতে গৈ মাটি দখল কৰিব লাগিছিল কোনেওতো কৰা নাছিলে সেইকাৰণে এইটো যিমানখিনি প্ৰয়োজনীয় সেইখিনি মাটি আমি ল'বই লাগিব আৰু এইখন গভৰ্ণমেণ্টৰ বহুত বেছি পলিটিকেল উইল আছে যে আমি যিটো ল'ব লাগে আমি এইটো ল'ম কাৰণ ইয়াত আমাৰ ব্যক্তিগত স্বাৰ্থ একো নাই দুদিন পিছত সংগঠনটোক দাঙি আনি পেলাই বেলেগ এটা জেগাত ৰাখি থ'ম এতিয়া প্ৰয়োজন হোৱা নাই যেতিয়া প্ৰয়োজন হ'লে তেওঁলোকক লৈ আহিম য'ত থ'ব লাগে থৈ দিম মুঠতে 150 জন মানুহৰ কাৰণে 15 লাখ সদায় যেতিয়া মই মুখ্যমন্ত্ৰী হৈছোঁ শপতে লৈছোঁ বহুজনৰ সুখায় বহুজনৰ হিতায় বহুজনৰ সুখৰ কাৰণে বহুজনৰ হিতৰ কাৰণে কাম কৰিব লাগিব আজি একে সাংবাদিকসকলে মই এটা উদাহৰণ দিছোঁ যেতিয়া 61,000 বিঘা মাটি আমি এভিকশ্যন কৰিলোঁ তেতিয়াতো কোনেও বাচ্চাৰ ফটো তটো দেখুওৱা নাই 61,000 বিঘা মাটি আমি এভিকশ্যন কৰিলোঁ তাতোতো কোনোবা মানুহৰ বাচ্চাই কান্দিছে সেইটোতো আকৌ আদৰণি জনাই দিয়ে ভাল কৰিছে বুলি কয় হাজাৰ হাজাৰ মানুহ কেইদিনমান আগতে ওৰাঙত আমি 15,000 মানুহ এভিকশ্যন কৰিছোঁ সেই মানুহৰতো সন্তান আছে সেই মানুহৰতো ল'ৰা ছোৱালী আছে তাৰ কাৰণেতো কোনেও কান্দা নাই এই 150 ঘৰ মানুহত কি স্পেচিয়েলিটি আছে মই আজিলৈকে বুজি নাপালোঁ তাতেতো আপ যোৱা নাই তাতেতো কৃষক মৰ্চা যোৱা নাই এই 150 জনৰ কাৰণে কিয় যায় এই কাৰণটো মই এই সাঁথৰটো আজিলৈকে উলিয়াব পৰা নাই যে গুৱাহাটীৰ গোটেই সমগ্ৰ অসমত এভিকশ্যন হওক কোনেও একো নামাতিব কিন্তু এই 150 জন মানুহক এভিকশ্যন হ'লে সকলোৱে কান্দিব আৰম্ভ কৰিব পৰ্টেলৰো তাতেই ফটো বজাব আৰু ইয়াতকৈ দুখৰ কেঁচুৱা একেবাৰে গাত লৈ আজিৰ দিনতো যমুনামুখত মানুহ স্কুলত বহি আছে হাইকোৰ্টে দৃষ্টি দিছে কিন্তু পলিটিকেল পাৰ্টিটো তাত যোৱা নাই
তাৰমানে তেওঁলোকে ভাবিছে যে তাতে গলেতো ভোটৰ হিচাপটো নিমিলিব, ইয়াত গলে গভৰ্ণমেণ্টখনক ক'ব পাৰিব যে থলুৱা লোকক এভিকশ্যন কৰিছে, গভৰ্ণমেণ্টৰ ক্ষতি হ'ব। কিমান পলিটিকেল মানুহ ভাবিছ? যদি তেওঁলোকৰ অন্তৰ সঁচাৰ্থত মানুহৰ কাৰণে কান্দে, তেতিয়া লামডিঙতো যাব লাগিছিল, কাজিৰঙাটো যাব লাগিছিল, বুঢ়া চাপৰিটো যাব লাগিছিল, ওৰাঙতো যাব লাগিছিল, কিয় যোৱা নাই? তেওঁলোকে এইটো বুজাব খোজে যে এইটো হিমন্ত বিশ্ব শৰ্মাই থলুৱা মানুহৰ এভিকশ্যন কৰিছে। আৰে মোৰ লগত থলুৱা অথলুৱা কি আছে? ফৰেষ্ট ধৰিলে ফৰেষ্টত এভিকশ্যন কৰিব লাগিব, শিলখাকো বিলখনত বহি ল'লে পানী যোৱা ৰাস্তা নাই, মানুহে গালি গালাজ কৰি থাকে, মানুহে হাত দাঙি দিয়ক যে আপোনালোককতো মই বহুতবাৰ কৈছোঁ যে গুৱাহাটীৰ পানী হোৱা বুলি নিলিখিব, ময়ো শিলখাকোত নাযাওঁ। আপোনালোকে দুইটা ফালে দবা কোবাই থাকে, সমস্যাটো হ'ল সেইটো, দবা কোবোৱাটো বন্ধ কৰক। মই আজিয়ে কৈ দিম যে মোক নালাগে শিলখাকো আপোনালোকে।